দিবল লৈছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। প্ৰকৃততে মানসিক ৰোগী নেকি কৰোণাত আক্ৰান্ত জাগীৰোডৰ অমৰজ্যোতি ডেকা? মানসিক ৰোগীৰ দৰে আচৰণ কৰা বুলি একাংশই চলাইছে প্ৰচাৰ। নৰ্থ ইষ্ট নাওৰ সৈতে হোৱা টেলিফোনিক বাৰ্তালাপত কি ক'লে অমৰৰ মাতৃয়ে? মাতৃ পত্নীৰ সৈতে হোৱা টেলিফোনিক বাৰ্তালাপত কোভিড কক্ষত সন্মুখীন হোৱা সমস্যাৰ বিষয়ে বিৱৰি কৈছিল অমৰে। সেই বিশেষ অডিঅ' ভাইৰেল হৈ পৰাৰ পাছতে একাংশ চিকিৎসকে অমৰে মানসিক ৰোগীৰ দৰে আচৰণ কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল। আনকি অমৰে চিকিৎসকক প্ৰহাৰ কৰিবলৈ উদ্যত হোৱা বুলিও গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল চিকিৎসকসকলে। তাৰ পাছতে অমৰৰ মাতৃয়ে কি ক'লে শুনো আহক। হেল্ল' কওকচোন। হয়, তাৰমানে এতিয়া অলপত এটা বাতৰি সম্প্ৰচাৰ হৈছে, অমৰ তাৰমানে মানসিক ৰোগী বুলি তেওঁক কোৱা হৈছে। তেওঁ প্ৰকৃততে মানসিক ৰোগী হয় জানো? তেওঁ মানসিকভাৱে বিকাৰগ্ৰস্ত বুলি কোৱা হৈছে, মানসিক তাৰমানে ভাৰসাম্য অলপ কিছু পৰিমাণে হেৰুৱা বুলি। কি ক'ব আপোনাক? শুনকচোন, মানসিক ৰোগ নহয় তাৰ। হয়, কাৰণ যিহেতুকে তাৰ ওচৰত থকা মানুহকেইজনীক মাককে আকৌ ৱাইফকে যেতিয়া লৈ আনিলে, সি অকলশৰীয়া হ'ল। হয়, তেনেকুৱা অৱস্থাত মানে ভাল মানুহৰো মাথাটো কাম নাইকিয়া হ'ব। হয়, তাতে সি এজন বেমাৰী। হয়, আমি খুৱাই দিওঁ, আমি হগুৱাব নিওঁ, আমি সেনেকুৱা অৱস্থাত সি এতিয়া যেতিয়া সি অকলশৰে থাকিব পাইছে, তাৰ লেট্ৰিন লাগিছে বুলি আপোনালোকে জানেই দেখোন, এইখিনি কথা শুনিছেই কথাখিনি, হয়নে নহয়? সেইটো কাৰণে এতিয়া যে এইবিলাক কথা যে প্ৰচাৰ কৰি পেলাই যে বাতৰি দিয়া গ'ল, তেতিয়া ওপৰৰ পৰা যেতিয়া এম এল এ ফালৰ পৰাই হওক কোনোবাই হওক সিহঁতক কিবা সুধিছে, প্ৰশ্ন কৰাত হয়তো সিহঁতে তেনেকে কৈছে যে মাথাটো তাৰ কিবা হৈছে, সি এনেকুৱা পাগলৰ নিচিনা হৈছে বা এনেকুৱা হৈছে তেনেকুৱা হৈছে, আমাক মাৰিব ওলাইছে, আমি গৈছিলো, আমাক যাব নিদিয়ে, এনেকে হয়তো কথাখিনি কওঁতেনো কি স্বাভাৱিক কথা। হয়, নিশ্চয়কৈ যেতিয়া কভিড-19 যেতিয়া তেওঁ ধৰা পৰিছিল, তাৰ আগত তেওঁৰ স্নায়ুবিক মানে নাৰ্ভৰ চিকিৎসা হৈ আছিল, আৰু তাৰমানে পক্ষাঘাত হৈ আছিল, মানে পেৰালাইচিছ এটা চাইড। এই ক্ষেত্ৰত তেওঁ কিবা ডক্টৰে কৈছিল নেকি যে ব্ৰেইনৰ প্ৰব্লেম আছে ল'ৰাটোৰ, মানসিকভাৱে কিবা ভাগি পৰিছে ল'ৰাটো, তেনেকুৱা ধৰণৰ কিবা কৈছিল নেকি? একো কোৱা নাই। হয়, একো কোৱা নাই, এইবিলাক প্ৰেছক্ৰিপচনত লিখিছিল নেকি তেনেকুৱা কিবা ব্ৰেইনৰ দৰৱ কিনিবলৈ বা মানসিক নাই, সেইবিলাক নাই কোৱা। খালি তাৰ যিবিলাক নাৰ্ভৰ কাৰণে যিবিলাক পিল দিয়ে, বেজী দিয়ে, সেইবিলাক টেবলেট লিখি দিছে ফাৰ্মাচীৰ পৰা, আমি কিনি আনিছো, খুৱাইছো। তাক ব্ৰেইনৰ কথাটো একেবাৰে কোৱা নাই, এইটো মিছা কথা ব্ৰেইনৰ কথাটো কোৱাটো। কাৰণ যিহেতুকে সি আমাৰ এখন ঘৰ চলাই আছে, গেছৰ এজেঞ্চি কাম কৰিছে, এটা বিজনেছ কৰি আছে নাৰিকল তামোলৰ, সেই ল'ৰাজন কেনেকে মাথাটো হেৰি হ'ব পাৰে? হয়, আগতেও এই বেমাৰটো তেওঁ হৈছিল নেকি, যোনটো নাৰ্ভৰ প্ৰব্লেম? শুনক, 2016 চনত তাক টিউমাৰ অপাৰেশ্যন কৰিছিলো। হয়, তাৰ পৰা যোৱা বছৰ তাৰ বমি আৰু শিকতি হৈছিল। হয়, এইবাৰ আকৌ এক্সাইট নোহোৱা হৈছে। হয়, বেমাৰটো এইখিনিয়ে। হয়, আৰু আমি অপাৰেশ্যন কৰি দুমাহ থাকিলো, তাক ট্ৰিটমেণ্ট কৰি ভালকৈ GMCTয়ে ভাল কৰি পেলাই লৈ গুচি গ'লো। তাৰপিছত বমি আৰু শিকতি হৈছিল, তাতো আমি চিকিৎসা কৰি লৈ গ'লো। সকলোবিলাক নিউৰলজি আৰু নিউৰ চাৰ্জাৰী বিভাগৰ মানুহে সকলোখিনি কথা ক'ব, মোৰ ল'ৰাটোৰ বিষয়ে কিখিনি কথা চব প্ৰেছক্ৰিপচনত লেখাই আছে। হয়, নিশ্চয়কৈ এই ক্ষেত্ৰত আমি একাংশ দুই এটা আপোনাৰ টেলিভিশ্যন চেনেলত অথনি দেখিবলৈ পালোঁ, কেইগৰাকীমান চিকিৎসকে তেওঁলোকে কৈছে যে সি কিছু পৰিমাণে মানসিকভাৱে তাৰমানে দুৰ্বল, আৰু সেইবাবে তেওঁলোক তাৰমানে ওচৰলৈ যাবলৈ অলপ কিছু পৰিমাণে ভয় কৰিছে, আৰু ৰাতিপুৱা সময়ত তেওঁ সেইটো প্ৰব্লেম বেছিকৈ হয় বুলি কৈছে। কি ক'ব? ৰাতিপুৱা সময়ত, হয়, ৰাতিপুৱা সময়ত সেই প্ৰব্লেমটো হয় বুলি কৈছে। তাৰ তাৰমানে এটা প্ৰব্লেম মানে ডিঙিৰ চাইডটোত অলপ পুৰণি ধৰে। হয়, তাৰপিছত নাৰ্ভৰ কাৰণে হৈছে, তাৰপিছত ডক্টৰনী বাইদেউ কয় যে এইখিনি মোৰ পুৰণি ধৰিছে, তাৰপিছত ডক্টৰনী বাইদেউ পিল লিখি দিয়ে, টেবলেট খাই আৰাম পায়। হয়, কেতিয়াবা তাৰ লেট্ৰিন নহয় 5 দিনমান, আকৌ লেট্ৰিনৰ ঔষধটো দিয়ে, লেট্ৰিন খোৱাৰ পিছত ঔষধ খোৱাৰ পিছত আকৌ লেট্ৰিনটো হয়। হয়, তাৰ যিখিনি প্ৰব্লেম আকৌ মানে সেইখিনিহে সি কয়, কিন্তু ব্ৰেইনৰ কথা এদিনো কোৱাই নাই। হয় হয় হয়, আৰু লক্ষণ দেখা দিছিল নেকি মানসিক ৰোগী হিচাপত, কিবা লক্ষণ দেখা দিছিল নেকি? নাই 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 নাই, এইটো সম্পূৰ্ণ হ'ব নাই, খালি মুঠতে সি তত নোপোৱা বেমাৰটোৱে তাক মানে খাই দিছে। হয় হয় হয়, এটা চাইড তত নোহোৱা, তত নাপায় যে সেইটোৱে আচল তাৰ বেমাৰটো। বৰ্তমান সময়ত কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি তেওঁৰ কাষত কোনোবা মানুহ ৰখাৰ, তেনেকুৱা কিবা ব্যৱস্থা গ্ৰহণ কৰাৰ কথা আপোনালোকে গম পাইছে নেকি?
আমি গম পোৱা নাই। হয় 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 হয়।